ओ बेटा जी, ओ बेटा जी, अरे ओ बाबू जी, किस्मत की हवा कभी नरम कभी गरम, कभी नरम नरम कभी गरम गरम, कभी नरम गरम नरम गरम, ओ बेटा जी। तो बाकी सुधालो देखिसे ना कि ऊल्सू आज रही तो बाकी मेकअप सेकअप हो गल, मेकअप मारे आज आम दादुए तो कैन से कब तो नमस्कार বন্ধু বান্ধৱী সকল, কি খবৰ? সকলে জেগে নিশ্চয় ভালে। উইটি আছো, ভাওনা কিন্তু তাম ভাওনা চলি আছে। তো কালি গালোগে হৰত্য, সেইটো আগৰ ভিডিঅ' দেখিলে নহয়, সেইটো হৰত্য আছিলোঁ। খালি ব্লগ বনাবলৈ নহ'লে আৰু মানে য'ত কৰিলোগৈ মানে চাউণ্ডটো ইমান খাছ নহয় মানে, তো আপোনাৰ ভিডিঅ'টো কোৱালিটিটো বেয়া হৈ গ'ল, তো সেইকাৰণে ভিডিঅ'টো নবনালোঁ। আৰু বাকী মানে কি মোৰ চেনেলটো বেছিভাগ ব্লগিং চেনেল হৈ দিয়ে, মই আপোনালোকৰ গম পাই মোৰ চেনেলটো ব্লগ চেনেল হয়, অকল ভাওনাৰ মেকআপ ৰুমৰ ব্লগ। আৰু নতুনকৈ যদি কোনোবাইছে মই কৈ দিওঁ যে মোৰ চেনেলটো ব্লগিং চেনেল হয়, আমাৰ ভাওনাৰ মেকআপ ৰুমত যিখিনি কৰি থাকোঁ সেইখিনি ব্লগিং বনাওঁ। আৰু সেইটো যদি কিবা বেয়া হৈছে কোনোবাই, কিছুমানে যদি বেয়া পাইছে, সেইটো বেয়া চেয়া নাপাব আৰু। সেইটো মানে এইটো নিজৰ সংস্কৃতি লৈ পেলাই কিবা এটা বনাই আছোঁ ব্লগ এটা, ভাওনাৰ মেকআপ ৰুমত কি কৰি থাকোঁ সেইটোকে বনাওঁ। যদি কিছু ভাল পাইছে আপোনালোকে এনেও চাইছে, বেয়া পালে নাচাব আৰু। আৰু আজিতো ব্লগেই হয়, আৰু আজি নাট আছে নিসিংহমাৰী মই হিৰণ্যাক্ষ ককীবোৰ দুৰ্লভ এনেকৈ গাবলৈ যাম। তো বাকী ভাওনা ভিডিঅ' আপোনালোকে বিচাৰি ফুৰে, মই মানে ব্লগিং চেনেল যে ভিডিঅ' দিবলৈ বৰ বেয়া পাওঁ মানে, তো তেওঁ বোলো দিওঁ মাজে মাজে, আৰু বিশেষকৈ অকলশৰীয়াকৈ ঘূৰি ফুৰা হয় যে, তো ভিডিঅ' বনাবলৈ মানে কাকাকনো দিম, টাইমেই নাপাওঁ দিবলৈ। তো এইবাৰ মানে আৰু দুখন ভাওনা আছে একেলগে, সেই দুখনৰ ব্লগ নবনাওঁ, অকল ভিডিঅ'হে দিম, দুদিনমান অকল ভাওনা ভিডিঅ' দিম, হ'বনে? সেইটো এতিয়াতো হেপি, তো আপোনালোকে নিজে কওকচোন, নে ভাওনা ভিডিঅ' দিম, নে ভাওনা ব্লগ দিম, নে ব্লগৰ মাজত ভাওনা ভিডিঅ' ভৰাই দিম, সেইটো আপোনালোকে নিজে কওক। আৰু বেছিকৈ ব্লগৰ মাজত ভিডিঅ' ভৰাই দিলে মানে বহুত দীঘল হৈ যায় ভিডিঅ'টো, সেইকাৰণে মানে দিয়া নাই। তো আপোনালোকক নেক্সট যোনখন কৰিম সেইখনত আপোনালোকক হেৰি কি বুলি কয় ভাওনা ভিডিঅ' অকল ভাওনা ভিডিঅ' দিম, মানে ব্লগিং নবনাওঁ। তো দুদিনমানৰ কাৰণে ব্লগ অফ কৰিম, ভাওনা ভিডিঅ' দিম, হ'বনে? হেপি নেকি এতিয়া? তো আহক আৰু আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি ভিডিঅ'টো কি আজি ভাওনা আছে আপোনাৰ কাছমাৰী, কাছমাৰীত আছে, তো কাছমাৰী যাম, বাকী যাওঁতে নবনাওঁ আৰু, কিবা নাম তাত নামঘৰ গৈহে মানে বনামগৈ। তো আহক আৰু আজি ভিডিঅ'টো আমি আৰম্ভ কৰি পেলাওঁ। তো বাকী ৰাইজ বৰ্তমান নামঘৰ পালোহি, বাকীডোখৰ নবনালোঁ, আহক আৰু কিনো বনাব। বৰ্তমান মেকআপ চেকআপ আৰম্ভ হ'ব আৰু আমাৰ, আজি আপোনালোকে কৈ থাকে ভাওনা ভিডিঅ'লৈকে, ভাওনা ভিডিঅ'লৈকে, ভাওনা ভিডিঅ' দিবই পৰা নাই, তাৰবাবে বহুত চৰি। কেতিয়াবা কয় ভাওনা ব্লগ চাওঁ, কেতিয়াবা কয় ভাওনা ভিডিঅ' চাওঁ, তো আপোনালোকে কওকচোন এতিয়া ভাওনা ভিডিঅ' চাই নে ভাওনা ব্লগ লাগে আপোনালোকক, সেয়ে কওক। তো বাকী নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? সকলো চাগে নিশ্চয় ভালেই। তো আজি ভাওনা আছে আপোনাৰ কাছমাৰী, কি জেগাটো কাছমাৰী বুলি কয় আৰু কি বুলি কয় গম নাপাওঁ, আৰু জামুগুৰি পালে, জামুগুৰি পাৰ হৈ যাবলৈ গোলাঘাটতে, তো নিসিংহমাৰী আজি হিৰণ্যাক্ষ গাম, আহিছোঁ আৰু ভালো লাগে আৰু, আহক আৰু আজি ভিডিঅ'টো আমি আৰম্ভ কৰি পেলাওঁ। ৰ'ব দেই, আৰু আমাৰ মাজত আজি বতাহ ধৰিছে, তো ৰাইজ বতাহ মানে মোচ, বতাহ মোচ কেতিয়াবা ৰখাইছো, মই মোচটো মই বহাগৰ 18 তাৰিখৰ বহাইছো। এতিয়া কি কাণলৈকে ৰাখি দিব নেকি? কাণলৈকে ৰখাব লাগিব, এই অহা বছৰ মই কাণত পকাম, এক্সট পকাই দিব, এক্সট পকাই এক্সট পকাম, এক্সট পকাই দেখুৱাই দিয়ক, মৰাইছে মৰাইছে। তো বাকী আমাৰ খগেন পাইছোহি, সেয়া আহিলোঁ আমি একেলগে, আকৌ আজি এখন ভাওনা কৰিবলৈ আহিছোঁ, আজি নিসিংহময় আছে, ভাল লাগিব, আমাৰ বাবুদ্দাই হিৰণ্য ককীবোৰ গাব, বহুত ভাল লাগে। আমাৰ এয়া নুনুন নুনুন আমাৰ বাবুদি নকোৱা, নুনুন আজি কেনেকুৱা হৈছে? আহিছোঁ ওলাই, আজি আমাৰ দলৰ আছে পদ্মনাভ শিল্পী সমাজ গোলাঘাট, আমাৰ দলৰ আজি নিসিংহ মুৰাৰী আছে, তাৰপিছত আমি সকলো ওলাই আহিছোঁ, বাকী ৰাইজে আশীৰ্বাদ কৰিব যাতে সকলো সুন্দৰভাৱে পাৰ হৈ যায়, আৰু বাকী মোৰ সকলো সহপাঠীলৈ সকলোকে শুভেচ্ছা জনাইছোঁ, লগতে ৰাইজকো অনুৰোধ জনাইছোঁ আশীৰ্বাদ লৈ যাব সদায় এনেকৈ ৰাইজৰ লগত, ধন্যবাদ, আকৌ লগ পাম লগত। এনেকৈ গোটৰ পৰা আছোঁ আৰু আমি, ৰীণ ভাইটি আমাৰ, আমাৰ ছোৱালীজনী, আমাৰ ছোৱালীজনী এজনী পাইছোহি, প্ৰভাতে দেখুৱাই দিওঁ, প্ৰভাতে দেখুৱাই দিওঁ, প্ৰভাতে দেখুৱাই দিওঁ, প্ৰভাতে দেখুৱাই দিওঁ, আমাৰ প্ৰভাত দা,
পাৰ্টি মেকআপ মাৰিব আজি আমাৰ ড্ৰেছ বনাই আজি মিণ্টু ডাউনত গৈ পেলাই মেকআপ ৰেডি হৈ আছে আৰু আমাৰ বাৰ্থডে পাৰ্টি পালেহি চাৰিদ্ৰ তাৰপিছত আমাৰ প্ৰহ্লাদ তাৰপিছত আকৌ আমাৰ প্ৰহ্লাদৰ লগৰীয়া সকলো ওলাব আৰু আহি পেলাই সকলো বহি আছে আৰু তো বাকী ইয়াতে হ'ব আপোনাৰ নামঘৰ এভাগে ভাল লাগিছে নামঘৰ বহুত ডাঙৰ নামঘৰ হয় আৰু মানুহ যথেষ্ট মানুহ হয় বুলি কৈছে ৰাইজে আৰু হ'বও চাগে যথেষ্ট মানুহেই হ'ব তো বাকী সেয়াই আৰু পাইছোঁহি এনেকৈ আহি পেলাই চাহ এটা খাবলৈ দিলে নামঘৰতে তো চাহ এটা খালোঁ তাৰপিছত মেকআপ ৰুমত যাম আৰু আমাৰ মেকআপ মাৰিম মানে অকণমান দেৰিকৈ যে হিৰণাক্ষ সেইকাৰণে অকণমান দেৰিকৈ মেকআপটো মাৰিম বাকী আমাৰ চাহিদ্য মাৰি আছে সেয়াই আৰু চাওক তো বাকী আজি মানে আপোনাৰ মেকআপ হৈছে আমাৰ দিনমণিহঁত আৰু ড্ৰেছ ভাণ্ডাৰ হৈছে আমাৰ মিণ্টুদা তো মিণ্টুদা ড্ৰেছ ভাণ্ডাৰ টীম হৈছে পদ্মনাভ শিল্পী সমাজ গোলাঘাট তো আমাৰ নিজৰ টীম গোলাঘাটৰ তো সেয়াই আৰু কশিপু আমাৰ দুৰ্লভ আৰু মই হিৰণাক্ষ তাৰপিছত মহাকাল মুকুন্দ তো এনেকৈ আৰু গোটেইখিনি বহি আছোঁ বাকী আমাৰ দ্বিতি গাইছে প্ৰকাশ দা কায়াধু জান তো সেয়াই আৰু বাকী চাৰিআদ মেকআপ মাৰি আছে প্ৰভাত দাই আমিও মাৰিম আৰু এইফালে নিপুদা বিষ্ণু আজি তাৰপিছত তেনেকৈয়ে গোটেইখিনি আহি ভাল লাগে প্ৰকাশ যায় দাৰি কাটিবলৈ ঘৰত পাহৰিলে পায় পূৰা দাৰি কাটিছে আহিবলৈ তো সেয়াই আৰু বাকী এনেকৈয়ে গোটেই ধেমালা ধুমুলা কৰি পেলাই মেকআপ ৰুমত থাকোঁ ভাল লাগে আৰু আপোনালোকক দেখুৱাব বিচাৰোঁ কিনো কৰি থাকোঁ আপোনালোকে চাই ভাল পায় আপোনালোকে চাই ভাল পায় কাৰণে বনাওঁ আৰু বাকী কেনেকুৱা পাইছে ক'ব ভাল পায় নে বেয়া পায় এনেকুৱা ভিডিঅ'বোৰ দিলে মইতো দিয়ে থাকিম আপোনালোকে বেয়া পালেও উপায় নাই মইতো ভিডিঅ' বনামেই আৰু মানে ভাল লাগে মই মোৰ মানে এইবোৰ মানে স্মৃতি হয় যাতে আমি বুঢ়া হ'লে চাব পাৰিম কেনেকৈ ভাওনা কৰিছিলোঁ সেয়াই আৰু নিজৰ সংস্কৃতিটো ৰাখি জীয়াই ৰাখিছোঁ সেয়াই আৰু সেয়ে হে কি ক'ব আৰু ভাল নালাগে আৰু আজি দুৱাৰ চলোৱা প্ৰজ্ঞান নাই পাইছে নমস্কাৰ ভাল লাগিছে আজি প্ৰায় 7-8 দিনৰ বিৰতিত আকৌ গোলাঘাটত খুব ভাল লাগিছে এইফালে আমাৰ দুৱাৰ বাৰী ড্ৰেছ চেছ চলাই আছে চবে কৰি আছোঁ আৰু দেই ওলাইছোঁ আমাৰ বাঁহী দাদু নমস্কাৰ বাকী সেয়াই আৰু বাকী মেকআপ চেকআপ মাৰিমগৈ ৰাইজ চাই থাকিব আৰু বটলটো কেইটকা কৈছে মই 20 টকা কনিষ্ঠ মলটো এই 10 টকা মই ডিম এটাই পিঁয়াজি দুটা খালো আলু চপ এতিয়া গৰম গৰম বনাই আছে গৰম গৰম আলু চব খাম এতিয়া তো আপোনাৰ খাবলৈ মন গ'ল উপায় নাই আৰু এই আছে লওক আপোনালোকৰ এটা খাই দিয়ক খাই দিয়ক খাই দিয়ক কোন এই লোক কাহাঁ সে আতে তো ৰাইট বাকী পকৰি ডিম খাই পেলাই আকৌ মেকআপ ৰুমত ৰিটাৰ্ণ টু মেকআপ ৰুম মানে সব মাৰি আছে মেকআপ 2000 years later তো বাকী ৰাইজ বাকীডোখৰ মানে নবনালো আৰু মেকআপ কেনেকৈ কৰিলোঁ মেকআপ হৈ গ'ল টিপ টপ কেনেকুৱা লাগিছে মেকআপটো ক'ব কমেণ্ট কৰিব আৰু ওলাম আৰু ড্ৰেছ চেছ পিন্ধিব আছে কাম আছে অলপ আজি যিমান পাৰোঁ চেষ্টা মানে চেষ্টা কৰিম ভিডিঅ' বনাবলৈ আপোনালোকে কৈ আছে তো মানে ভাওনা ভিডিঅ' একদম বনাবলৈ বহুত চেষ্টা কৰিম দেই ৰাইজ মহন্ত মহন্ত মা
চৰবাগে চুৰিয়াখন পিন্ধি লওঁ, চুৰিয়াটোৱা পিন্ধি আৰু ওলাব লাগিব আৰু আজি চাই থাকক। তবাকে আছে আমাৰ প্ৰকাশ দা আছে, প্ৰকাশ দাই আজি গাব দিতি জান আছে, জানে গাব কায়াধু মানে ড্ৰেছ চেছ পিন্ধাই আছে আৰু আমিও ৰেডি হৈছোগৈ ড্ৰেছ পিন্ধিলোঁ। বাকী সেয়াই আৰু গোটেইবোৰ আছে আমাৰ ব্ৰহ্মদেৱ আছে, হিমন্ত ব্ৰহ্মদেৱ জিতপুৰত আমাৰ নিজৰ ঘৰৰ ওচৰতে ভাওনা এখন কৰিছে, বৰ ধুনীয়া প্ৰৱেশ কৰিছে, ধুনীয়া ৰোল কৰিছে, মানে ইমান ধুনীয়া লাগিছে ভাবিব নোৱাৰো। এতিয়া বহু দিনৰ পৰা লগ পাম ভাবি থকা মানুহজনক আজি একদম সন্মুখত দেখি এনেকুৱা ভাল লাগিছে। আপোনালোকে এই ৰাঙাদা চেনেলটো বকলেন বয় আমিবোৰ আছোৱেই, আপোনালোকেও ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব দেই। সকলোকে লগ পাই থাকিম এই চেনেলটোৰ জৰিয়তে, ধন্যবাদ। বাকী সেয়াই আৰু, বাকী মেছেজ কৰি লওঁ, তাৰপিছত সময় হ'লে বনাম আৰু। আজি ধুনীয়া বিষ্ণু গালে তো শেষ আৰু, সোনকালে একেবাৰে বোলে বহি আছে, ভোক লাগিছে ন, ভোকে পিয়াহে বহি আছে সি, এই আৰু এই আমাৰ লাষ্ট কুৰিয়া, কিবা এটা ক'বলৈ গ'লে একোটা নকয়, হেবা লাগিছে নেকি, মোৰ এই গ'ল, বাকী সকলোকে দেখুৱাই আছোঁ আপোনালোকক, বাকী ভাওনাও শিকাব হৈছে আৰু অলপ চাগে, মেকআপো যোৱাই নাই মুখৰ পৰা আৰু কাইলৈ আছেই আকৌ এইকেইদিন মানে লেঠাৰিকে মানে চলিয়ে আছে আৰু। আৰু বাকী আৰু এইটো ভিডিঅ' শ্বেয়াৰ নকৰিলে কিন্তু চাওক আৰু, চাওক বন্ধ কৰো হাত জোৰকে, মই মোদী চাহাবে গুজাৰিছ কৰতা হ'ল সমস্ত সেৱক বৃন্দ একত্ৰিত হৈ যি মহান ঈশ্বৰে এনেহে মহান সেৱা বা প্ৰভুজনৰ শ্ৰী চতুৰ্থ চৰণতে সোধাইছে, সেৱাৰ সম্পূৰ্ণ ফল প্ৰাপ্তি কৰি ইহকাল পৰকাল প্ৰভুজনক মানে অভয় চৰণ প্ৰাৰ্থনা দিব। সদৌ শেষত আমাৰ সদৌ দিনে মনৰ পৰা দম্পদৃশ্য অহংকাৰখিনি দূৰ কৰি হৰি ভক্তিক মতিশীল কৰিবৰ অৰ্থে কাকতি কাৰ্পণ্য কৰি হাতত অনুচিহ্ন ধৰি দুই গীতাঞ্জলি কৰি প্ৰভু ভগৱন্তৰ দোকানে অভয় স্বৰ্ণ ধৰি সেৱা আমাৰ হৈছে কৃষ্ণ অৰি অৰি। 2000 years later. Yeah, babuti. Oh, buddy. Babuti. Oh, buddy. Oh, buddy. Babuti. Yeah. Oh, buddy. Yeah. Dawne. Go da bine. Oh, kokhibu. Oh, bra. Kokhibu. Ama e kokhibu sele jon sok tuponi sok. Rai e e kokhibu tuponi. Rekhse noy. Non stop ban hoye obostha eya hoye. কিমান কষ্ট হয় আপোনালোকে গম পায়, এই চক এই শুইলে দেখিলে এই যে তেলৰ গ্লান লাইছে দেখিছে নহয়, তেলৰ গ্লান মোচা এখন বান্ধি দিছোঁ মোগাত তো বাকী আছে, আমি এতিয়া গামোচা উলিয়াই পেলাই বাপুতি বান্ধিব লাগিব, বেগৰ পৰা গামোচা দিয়ে বান্ধিব লাগিব, ঐ কৈ পৰি পৰি পাগল হে বাপুতি হু অঁ শুই থাক, অ শু দেহা শুৱা দেহা শুৱা, টুপু যোৱা টুপু যোৱা।